মোৰ মনলৈ আন এটা কথা আহিছে, আচলতে এগাল প্ৰশ্ন আহিছে। ক'ৰবাত এনেকুৱা হয় যে এই বিষয়সমূহক লৈ আমাৰ অৱচেতন মনত হয়তো বহুত ধৰণৰ প্ৰশ্ন থাকে, যিবোৰ প্ৰশ্ন আমি কৰিবলৈ কাকো বিচাৰি নাপাওঁ, আৰু আপোনাৰ সন্মুখত পোৱাৰ লগে লগে এই প্ৰশ্নবোৰে মানে চাফ চিকুণ কৰি সাজি কাচি ওলাই আহিছে। কথাষাৰ এনেকুৱা ধৰণৰ যে সাধুকথা বুলিলে আপোনাৰ সাধুকথাৰ কিছুমান চৰিত্ৰ আছে, যে ইয়াত জীৱ জন্তুৰ কথা ক'ব পাৰে, অলিক কল্পনা হয় নহয় জানো, পৰীৰ পিঠিত পাখি থাকে, জীৱ জন্তুৱে কথা কয়, ক'ৰবাত সাধুৰ শেষটো সদায় এটা ভাল শিক্ষাৰে হয় নহয়নে, আৰু সততাৰ জয় হয়, তেনেকুৱা ধৰণৰ জনগোষ্ঠীয় সাধুসমূহ আপুনি যেতিয়া সংগ্ৰহ কৰিছে, 200 সাধু একেবাৰে কম নহয় দেই, আৰু 200 সাধু বিশেষকৈ মানুহৰ ওচৰলৈ গৈ সংগ্ৰহ কৰা, এনেকুৱা নহয় সাধুবোৰ সজাই থৈ দিছে পেকেট কৰি গৈছো সাধুটো লৈ আহিছো, আৰু সেইবাবে আপোনাক ধন্যবাদ জনাইছো। আমাৰ যিসকল দৰ্শক শ্ৰোতাই ইতিমধ্যে আমাৰ কথোপকথন বা আলোচনা চাই আছে, তেওঁলোকে বোধ কৰো তেখেতক ধন্যবাদ জনাব সাধু সংগ্ৰহৰ কাৰণে, কিয়নো সাধুত আমাৰ ক'ৰবাত নিজৰ প্ৰাণটো সোমাই থাকে, সততা সোমাই থাকে নহয় জানো, আমাৰ চিন্তা চেতনা সোমাই থাকে। কথাষাৰ এনেকুৱা ধৰণৰ যে এই 200 জনগোষ্ঠীয় সাধু, চিম্ফু হওক, টাংচাল হওক, আইটন, দুনিয়া বা আপোনাৰ টাইফাকে টাই আহোম, এই সাধুবোৰত আপুনি কিয় বেলেগ লক্ষ্য কৰিছেনে চৰিত্ৰিক বৈশিষ্ট্য? মই প্ৰথমে হয়তো সেইটো মই ভবা নাছিলো, সাধুবোৰ যেতিয়া ক্ৰমান্বয়ে সংগ্ৰহ কৰি গৈ আছো তেতিয়া মই লাহে লাহে মোৰ মনলৈ মই নিজেই ভাবিছিলো যে সিংহ সাধুখিনিৰ যুদ্ধ বিগ্ৰহ যথেষ্ট বেছি, যথেষ্ট বেছি, আৰু তাত মানে অহৰহ যুদ্ধ এনেকুৱা ধৰণৰ কথাবিলাক আহে, আৰু টাই ফাকে, টাই খামিয়াং, টাইটুৰুং এই সাধুবিলাকত যথেষ্ট শান্ত শিষ্ট ৰজা হলেও তেওঁ যুদ্ধ বিগ্ৰহৰ কথা নাহে, তাত যথেষ্ট শান্ত নম্ৰ মানে হেৰি এটা আহে। আৰু কাৰ্বি সাধুবিলাকত দেখিছিলো ভূত পেটৰ পৰিভৰটো খুব বেছি, তাৰপিছত টাংচা সাধুবিলাকতো মই দেখিছো ভূত পেটৰ পৰিভৰটো অলপ বেছি, এনেকে বিভিন্ন ধৰণৰ মানে সাধুবিলাকত, এতিয়া দেউৰী সাধু যদি মই ক'বলৈ যাওঁ জনশ্ৰুতিটো খুব বেছি তেওঁলোকৰ, দেউৰীসকলৰ মাজত তেনেকে জনশ্ৰুতিহে বেছি সাধুতকৈও, জনশ্ৰুতি আৰু সাধু কথা এই দুইটাৰ মাজত কিন্তু অকণমান ডিফাৰেঞ্চ আছে, সেই কথাষাৰ উল্লেখ কৰিব পাৰি। হয়, সাধু হৈছে মানে কি মানুহৰ মুখ বাগৰি বাগৰি চলি থাকে নহয়, এতিয়া জনশ্ৰুতিটো হৈছে কোনোবা এজনে এটা কথা কৈ গ'ল সেই কথাটো পিছৰ প্ৰজন্মই মানি চলে, সেইটো হৈছে জনশ্ৰুতি, মুখ বাগৰি বাগৰি চলি থাকে তাৰমানে। এতিয়া ধানৰ জন্ম কেনেকে হ'ল সেইটো যদি এজনে ক'লে পিছৰ প্ৰজন্মই সেইটো মানি লয় যে এনেকেহে ধানৰ সৃষ্টি হৈছিল, সেইটো জনশ্ৰুতি, সেইটো প্ৰচলিত হৈ থাকে, এইটো লৰচৰ নহয়, পৰিৱৰ্তন নহয়। আৰু সাধু হৈছে তাত আমি সংযোগ কৰি কৰি গৈ থাকো, যিটো আমি কিছু সময় পূৰ্বে আলোচনা কৰিছো, সেই বস্তুটো আহে তাত, আৰু তেতিয়াই মানে এটা জাতিটোৰ চাৰিত্ৰিক যিটো বৈশিষ্ট্য সেই বৈশিষ্ট্যটো ওলাই পৰে খুব ধুনীয়াকে। আমি যদি সাধুখিনি খুব ভালকৈ সময় লৈ বিশ্লেষণ কৰো নহয়, সাধুত তাৰমানে প্ৰতিটো জাতিৰ গোটেই চৰিত্ৰখিনি ওলাই পৰিব, তেওঁলোকৰ হিষ্ট্ৰী, তেওঁলোকৰ লাইফ ষ্টাইল, তেওঁলোকৰ খাদ্য অভ্যাস, তেওঁলোকৰ সামাজিক যিটো দায়বদ্ধতা বুলিয়ে কওঁ, এই গোটেই কথাখিনি ওলাই পৰিব সম্পূৰ্ণ। আমি আপোনাৰ পুনৰ কৈছো যে ডক্টৰ অৰূপজ্যোতি চৌধুৰী, তেখেতৰ সৈতে আলোচনা কৰোঁতে প্ৰসংক্ৰমে এই কথাবোৰ এবাৰ উলিয়াইছিলে যে কেনেধৰণে তাৰমানে আপোনাৰ পৰম্পৰা, বিশ্বাস আদি ক'ত কেনেধৰণে সোমাই থাকে। যিয়ে নহওক, এই মুহূৰ্তত আন এটা কথা মনলৈ আহিছে, সেইটো হৈছে যে খামিয়াংসকল, বোধ কৰোঁ খামিয়াংসকলৰ খামিয়াং ভাষা ক'ব পৰা মানুহৰ সংখ্যা এতিয়া
যথেষ্ট কম, হয়নে বাৰু? যথেষ্ট কম হয়। মই অলপতে গৈছিলো অসমীয়া সাধু মই যথেষ্ট সংগ্ৰহ কৰিছো হয়। খুব বেছিও নহয়, খুব বেছি বুলি কলে হয়তো ভুল কোৱা হব, কাৰণ তেওঁলোকৰ মানুহেই নাই, যথেষ্ট কমি আহিছে তেওঁলোকৰ মানুহ। আৰু মোৰ হিচাপ মতে এতিয়া বৰ্তমান সম্পূৰ্ণকে তাইখামীয়া ভাষাটো ক'ব জনা মানুহ মাত্ৰ 13 জন আছে। এই 13 জন মানুহেহে তেওঁলোকৰ সাধুকথাৰ পৰা গোটেই মানে আদিৰ পৰা অন্তলৈকে জানে। বাকী হয়তো 10 জনমান মানুহে ভাষাটো ক'ব পাৰে, সংস্কৃতিখিনি বুজি নাপায় তেওঁলোকে দেই বাকী। আৰু এই কথাটো কিয় হৈছে বুলি মই যেতিয়া সুধিছিলো তেতিয়া তেওঁলোকে কৈছিলে যে তেওঁলোকৰ বিবাহটোৱে ইয়াৰ মূল কাৰণ। তেতিয়া মই সুধিছিলো কিয়, যে আমাৰ ল'ৰাই আজিকালি বেলেগ বেলেগ জাতিৰ ছোৱালী বিয়া কৰাবলৈ ধৰিছে, আৰু মাকে যেতিয়ালৈকে ভাষাটো ধৰি নেৰাখে ভাষা এটা হেৰাই যায়, কাৰণ ল'ৰা ছোৱালীৰো মাকৰ লগত টাচত থাকে। গতিকে তেওঁ যদি চিংফু ছোৱালী বিয়া পাতিলে আল্টিমেটলি তেওঁ ভাষাটো চিংফুলৈ যাবগে, বা যদি বেলেগ জাতি আৰু আনে সেই ভাষাটো নাথাকে আৰু, খামিয়াঙতো নকয় তেতিয়া। সেই তেনেকে তেনেকে ভাষাটো তেওঁলোকৰ মাজত নিৰ্বিকাৰ হৈ আছো এতিয়াও, যে আমাৰ একদম কাষতে আছে তাই তেওঁলোকৰ ভাষাটো হেৰাবলৈ ইতিমধ্যে আৰম্ভ কৰিছে, আৰু কিমান দিন থাকিব সেইটো মই নাজানো। অলপতে মই খামিয়াং গাঁৱলৈ গৈছিলো, একেৰাহে 13 দিন 13 দিন গৈ পেলাই মই তেওঁলোকৰ মাজৰ পৰা প্ৰায় 23টামান সাধু সংগ্ৰহ কৰিছো, আৰু মই সংগ্ৰহ কৰা গোটেই মানুহকেইজন 99 বছৰ 97 বছৰ এই আশে পাশে আছে, আৰু সেইখিনি মানুহেহে জানে। আৰু যদি সেইকেইজন মানুহ হেৰাই যায় নহয়, সেই ভাষাটো হেৰাব, আচলতে সংস্কৃতিটো হেৰাই যাব। চাওক, মই আপোনাৰ ইতিমধ্যে মই উচ্চাৰণ কৰিছিলো যে গুৰুত্বপূৰ্ণ কথা, গুৰুত্বপূৰ্ণ কথা কেইবাটাও দিশৰ পৰা। প্ৰথম কথা, আপুনি নিৰ্লিপ্ত শব্দটো বোধগৰু ব্যৱহাৰ কৰিছিলে, আমি ইমানেই উদাসীন, নিৰ্লিপ্ত আৰু নলগা জেঙত জেং লগাই ফুৰা মানুহ বা জোঁট লগাই ফুৰা মানুহ, যে আমাৰ এইখন ৰাজ্যৰ এটা জনগোষ্ঠীৰ এটা ভাষা অন দ্য ভাৰ্জ অফ এক্সটিংচন বা আপোনাৰ বিলুপ্তিৰ গৰাহত, আমাৰ নোম লৰা নাই এতিয়াও। সাত সাগৰ 13 নদীৰ সিপাৰৰ পৰা নেশ্যনেল জিঅ'গ্ৰাফীৰ মানুহ আহি আজি 2 বছৰ পূৰ্বে অৰুণাচলত এটা ভাষা আৱিষ্কাৰ কৰিছে, আমাৰ গমেই নাই যে তেনেকুৱা ধৰণৰ ভাষা এটা চুবুৰীয়া ৰাজ্যখনত আছে। যেতিয়া নিজৰ ৰাজ্যখনৰ এটা জনগোষ্ঠীৰ ভাষাৰ প্ৰতি কোনো জ্ঞান নাথাকিব, চুবুৰীয়া ৰাজ্যটো বহুত দূৰ। কিন্তু আন এটা লক্ষণীয় কথা হ'ল যে মহিলাৰ কথা ওলাল, যে এই ভাষাটো এনেধৰণে বিলুপ্তিৰ গৰা হ'লে ঈশ্বৰৰ অন্যতম কাৰণ হিচাপে আপুনি ক'লে যে ল'ৰা ছোৱালীসকলে বা পৰৱৰ্তী প্ৰজন্মই আপোনাৰ বেলেগ বেলেগ আপোনাৰ জনগোষ্ঠীৰ ছোৱালীক যেতিয়া পত্নী হিচাপে গ্ৰহণ কৰিলে ভাষাটো লাহে লাহে আপোনাৰ আঁতৰি গ'ল, পাহৰি গৰ্ভলৈ গুচি গ'ল। আমাৰ যিসকলে ভাষা সাহিত্য এই বিষয়বোৰক লৈ আপোনাৰ আলোচনা কৰে, গৱেষণা কৰে, তেতিয়া সাধাৰণতে মহিলাখিনিৰ লগত কথা পাতে। যদি কোনোবাই অসমীয়া বিয়ানামৰ কথা পাতিবলৈ, তেতিয়া আপোনাৰ কোনো ল'ৰাক আপোনাৰ সুধি লাভ নাই, সুধিব কি? কাৰণ পুৰুষ বা ল'ৰাখিনিয়ে এই সমাজৰ যিবোৰ আপোনাৰ নীতি নিয়ম আচাৰ ব্যৱহাৰ এইবোৰক লৈ আপোনাৰ এক প্ৰকাৰ উদাসীন। তুলনি বিয়াখনত কেনেকে কি হব ল'ৰাটোৱে একো নাজানে, ছোৱালীজনীৰ বিয়াৰ সময়ত ক'ত কি লৈ যাব ল'ৰাটোৱে বা পুৰুষজনে সাধাৰণতে নাজানে। ক'ব লৈছো যে মই ক'লো যে সংস্কৃতিৰ বাহক হৈছে নাৰী, গতিকে এগৰাকী নাৰী যেতিয়া আঁতৰি আহে, এতিয়া সেই খামিয়াং গাঁৱৰ এগৰাকী ছোৱালী যেতিয়া বেলেগ বেলেগ বিয়া হৈ গুচি গ'ল, তাই তাৰ পৰা আঁতৰি আহিল নহয়, তাৰ ঠাইত বেলেগ এগৰাকী আহি সোমাল গাঁওখনত, তেওঁৰ ধাৰাটোহে ৰাখিব তাত। আৰু বোধকৰো এনেকে এই মই বিশেষকে খামিয়াং গাঁওখনৰ এই বস্তুটো বেছিকে মই লক্ষ্য কৰিছো, কাৰণ তেওঁলোকৰ মাজত মানে যিটো মানে নিজৰ মাজৰ জাতিৰ মাজত বিয়াটো যথেষ্ট কমি আহিছে, তাৰমানে যথেষ্ট কমিছে এইটো, মানে
ইটো সম্প্ৰদায়ৰ একে সম্প্ৰদায়ৰ মাজৰ বিয়াটো প্ৰায় কম হৈছে। কাৰণ হ'ব পাৰে, মই সুধিছিলো তেওঁলোকৰ মাজৰ এজনক, তেতিয়া তেওঁলোকে মোক কৈছিলে দেৱেন চাউলিক, তেখেতৰ নাম, তেখেতে মই সুধিছিলো যে কিয় হৈছে এইটো, কাৰণ ওচৰতে যথেষ্ট আৰু জাতি আছে, তেওঁলোকৰ মাজতো মানে হেৰাই যাব এই ভয়টো অহা নাই, আপোনালোকৰ মাজৰ পৰা কিয় হেৰাই যাবলৈ লৈছে। তেতিয়াই তেওঁ কৈছিলে এইটো কথা যে আমাৰ মাজত বিশেষকে নাৰী এগৰাকীয়ে যেতিয়া নিজৰ সন্তানটোক খামিং ভাষাত কথা নকৈ বেলেগ ভাষাত কথা ক'বলৈ আৰম্ভ কৰে, তেওঁ সেই ল'ৰাটোৱেতো সৰুৰ পৰা শিকা নাযায়, চৰ্চা যদি নহয় আৰু মাকেহে ক'ব, বা এই যে সাধু এটাই হওক বা গীতেই হওক, মাকৰ মুখত শুনিহে ল'ৰাটোৱে শিকিব, যদি মাকেই নকয় মাকে নিশিকায় এই সন্তানটোৱেতো নিশিকে, কাৰণ আজিকালি স্কুললৈ যোৱাৰ লগে লগে এইবিলাক এৰাই যায়। প্ৰতিপালনৰ মূল সূত্ৰটোৱে নাৰীৰ হাতত থাকে, নহয় জানো? কথাবোৰ এনেকুৱা ধৰণৰ আপোনাৰ কথা ওলালে কেতিয়াবা আপোনাৰ স্থান কাল পাত্ৰৰ কথা পাহৰি যোৱা যায়, নহয় জানো? কাৰণ খুবেই গুৰুত্বপূৰ্ণ। আৰু এইখিনিতে আমি আমাৰ যিসকল দৰ্শক শ্ৰোতাই এই মুহূৰ্তত আমাৰ আলোচনা শুনিছে, প্ৰত্যক্ষ কৰিছে, তেওঁলোকলৈ অনুৰোধ যে এটা ভাষা এই মুহূৰ্তত ৰাজ্যখনৰ এটা জনগোষ্ঠীৰ, প্ৰাচীন জনগোষ্ঠীৰ ভাষা এই মুহূৰ্তত সংকটত, গতিকে আমি যদিহে প্ৰকৃতাৰ্থত আমাৰ ৰাজ্যখনক, দেশখনক ভাল পাওঁ, এই ক্ষেত্ৰত কিছু পৰিমাণে মনোযোগী হোৱা উচিত। সময় কম, নহয় জানো? সময় কম, কাৰণ আপুনি ক'লেই 13 মানুহ আৰু কেইবাজনৰ বয়স আপোনাৰ 99 বছৰ। কথাষাৰ হ'ল মনলৈ অহা যে যিহেতু আমি এটা গভীৰ আপোনাৰ বিষয়বস্তুত উপনীত হৈছোঁ, গভীৰ অৱস্থাত উপনীত হৈছোঁ, মই ভাবোঁ যে এইটো কিছু পৰিমাণে টুকুৰিয়াই ভাঙি দিয়াটো ভাল হ'ব। আৰু এটাই উপায় হ'ব, আপোনাৰ হাতত থকা যদি খামিয়ান খাটো আছে, তেতিয়াহ'লে সেই খাটো এটা যদি কয়, তেতিয়াহ'লে মই ভাবোঁ যে এই যে ভয়ানক কিবা এটা বেয়া হ'বলৈ গৈ আছে, এই চিন্তাটোৱে মানুহবোৰক হেঁচা মাৰি ধৰিছেতো, কিছু পৰিমাণে সকাহ দিয়া ভাল হ'ব। কাৰণ উৎসাহৰ যদি পৰিসমাপ্তি ঘটে তেতিয়াহ'লে কাম কৰাটো দূৰ হৈ পৰে। হয়, মই সাধু চমুতে মই গৈছিলোঁ, তেওঁ বুলি মই কৈছোঁৱেই, তাৰ এটা সাধু আছিলে আৰু সাধুটো মোৰ ভাল লগাৰ কাৰণটো মই যেতিয়া সাধুটো কৈ যাম তেতিয়াই গম পাব বোধ কৰোঁ। এহাল ডেকা গাভৰু, সাধুটো মই নাম তেনেকে দিছিলোঁ, তেওঁলোকে ইজনে সিজনক খুব ভাল পায়, কিন্তু তেওঁলোকৰ ঘৰ দুখনে মানি নলয়, তেওঁলোকৰ মাজত যে বিয়া বাৰু সম্পৰ্কটো হ'ব, তেওঁলোকে এদিন সিদ্ধান্ত ল'লে যে আমাৰ যদি বিয়া নহয় আমি আত্মহত্যা কৰিম, আমি জীয়াই নাথাকো আৰু এখন পৃথিৱীত। দুয়ো হাবিলে গ'ল, যাওঁতে ছোৱালীজনীয়ে অলপ তিতা ভিকুৰি গুটি অলপ খুন্দি লৈ গৈছে সৰহকে, হাবিলে গ'ল, গৈ পেলাই দুয়ো হাতত ধৰিছে জাপ মাৰি দিব পাহাৰৰ তললৈ, তাৰ আগতেই তাই সেই তিতাৰ ভিকুৰিখিনি খাই দিলে, খাই দিয়াৰ লগে লগে জাপ মৰাৰ আগতে তাই বেহুচ হৈ পৰি গ'ল মাটিত। বেহুচে পৰি যোৱা দেখি ল'ৰাজনে কি কৰিলে, তাইক শুকান পাত এখিলাৰে ঢাকি পেলাই সি গুচি আহিলে গাঁৱলে। তাইতো বেহুচে হৈছে, তাই যেতিয়া খোজ ঘূৰি আহিল তাই গাঁও ওলালেগে, সেই গাঁও ওলাই তাই যেতিয়া নিজৰ ঘৰত সোমাইছেগে তেতিয়া বাহিৰত বিন বজাই ল'ৰাটোৱে এটা গীত গাইছিলে, চৌহাইটি ঠেং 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 ঐ টিকি টিকি টিংমা মহাই তই, এই গীতটো গাইছিলে। সেই গীতটোৰ অৰ্থটো হৈছে মই ভাল পোৱা ছোৱালীজনী পাহাৰৰ পৰা তললৈ জঁপিয়াই মৰি থাকিল। এই গীতটো যদি শুনিলে ছোৱালীজনীটো আচৰিত, কাৰণ তাইতো জাপ মৰা আছিল, তাই ওলাই আহিলে ঘৰৰ পৰা, ওলাই আহি পেলাই তেতিয়া ল'ৰাটোক কৈছে তুমি ইমান ভুলকে কিয় কৈছা, তোমাক মই আগতে যিমান বিশ্বাস কৰিছিলো এই বিশ্বাসটোতো তুমি ভাঙি দিলা, আৰু তোমাৰ কাৰণে মই মৰিবলৈ গৈছিলো নহয়, মই কিমান ডাঙৰ ভুল কৰিছিলো, এতিয়াও মই নমৰো, মই মা দেউতাই যালৈকে বিয়া দিয়ে মই তালৈকে যাওঁ। ল'ৰাটোৱেতো ভীষণ লাজ পালে, সেই গাঁওখন এৰি গুচি গ'ল তাৰ। এইটো এটা সাধু। আপোনাৰ গীত মানে সাধু কথাত গীতৰ ব্যৱহাৰ গীতি ধৰ্মীয় মানে মই প্ৰায় মন কৰিছো
খামিয়াং সাধুবিলাকত মই এইটো এটা আচৰিত পাইছো, আচ্ছা, প্ৰায় সাধুতে তেওঁলোকৰ এটা এটা গীত থাকে আৰু সেই গীতটো তেওঁলোকে গায়, বৰ সুন্দৰ সুৰ কিছুমান। এতিয়া সুৰটো মই হয়তো কিমান আনিব পাৰিছো মই নাজানো, যথেষ্ট চেষ্টা কৰিছো কিন্তু মানে টনটো শুদ্ধকে ৰাখিবলৈ, কিন্তু তেওঁলোকৰ মানে খুব গীতি ধৰ্মী। সেইটো মই বেলেগ মানে তাই মূলৰ বিশেষকে তাই মূলৰ সাধুবিলাক মই দেখিছো গীতি ধৰ্মী তাতো খুব বেছি। প্ৰতিটো তাই আচলতে তাই বস্তুটোৱে একেই, হয়তো ভাষাটো অলপ অলপ অকমান অকমান ডিফাৰেঞ্চ আছে। বাকীবোৰত আপুনি পাইছে নে? তাই ফাকেটো আছে, তাই খামিয়াঙতো আছে, খামিয়াংটো আছে মই কৈছোৱেই। বাকী মুঠতে তাই মূলৰ সাধুবিলাকত গীতি ধৰ্মিতাটো যথেষ্ট বেছি, যিটো আপোনাৰ অন্য জনগোষ্ঠীৰ মাজত দেখা নাই, ইমান দেখা নাই। কিন্তু তেওঁলোকৰ মেক্সিমাম সাধুতে এইটো বস্তু পোৱা যায়। বেলেগ মই দেখিছো সিংহ সাধুটো আছে আছে, নথকা নহয়, দুই এটা আছে। মই মোৰ সংগ্ৰহত মই আকৌ কৈছো আটাইতকৈ বেছি সংগ্ৰহ কৰিছো মই সিংহ সাধু, আৰু 75টামান সাধু মোৰ সংগ্ৰহত আছে। তাত হয়তো দুটা মানতহে ওলাব, কিন্তু এওঁলোকৰ মই 24টামান সাধু প্ৰায় 7টামানতে গীতি ধৰ্মিতাটো মই খামিয়াঙতে পাইছো, তাই ফাকেত আছেই, তাই তুৰুঙত পাইছোৱেই। গতিকে মই ভাবো তাই মূলৰ সাধুবিলাকত গীতি ধৰ্মিতাটো যথেষ্ট বেছি। কথা এষাৰ মনত পৰি গ'ল, মই আপোনাৰ জ্ঞাতাৰ্থে মানে কব মন গৈছে যে কিছুদিন পূৰ্বে এনেকুৱা ধৰণৰ কিবা কিবি বিচাৰি থাকোঁতে পাইছিলোঁ যে আফ্ৰিকাৰ দক্ষিণ আফ্ৰিকাৰ জনগোষ্ঠী কিছুমানৰ মাজত এনেধৰণৰ গীতিধৰ্মী সাধুকথাৰ প্ৰচলন আছে। দেই ভৌগোলিক দূৰত্বটো যথেষ্ট বেছি, কেইবা হাজাৰ কিলোমিটাৰ আঁতৰত তেওঁলোক আছে, কেইবা হাজাৰ কিলোমিটাৰ আঁতৰত আমি আছোঁ। এটাই মিল আছে যে সাধাৰণ সৰল মন, নহয়নে কথাষাৰ, আৰু প্ৰকৃতিৰ খুব নিকট। সেই জনগোষ্ঠীখিনিও হাবিৰ মাজত থাকে, জীৱন ধাৰণৰ কাৰণে লগা বস্তুখিনিও হাবিৰ পৰাই আহৰণ কৰে, একেটা ইয়াতো। আৰু প্ৰকৃতিয়ে বোধ কৰোঁ সেই মানুহখিনিক প্ৰকৃতিয়ে সাধাৰণতে সৰল সহজ কৰি ৰাখেতো ৰাখিছে তেওঁলোককো। তেওঁলোকৰ এই গীতিধৰ্মী সাধুটোক উবুন্তু বুলি কয়। উবুন্তু, উবুন্তু এনেকুৱা ধৰণৰ যে মহিলাগৰাকী ধৰি লোৱা হ'ল গৰ্ভৱতী হৈছে, মহিলাগৰাকী গাঁৱৰ আন দহগৰাকী মহিলাই লৈ গভীৰ অৰণ্যৰ মাজত গুচি যায়, শুকান পাতত মৰত মৰত খোজ দি তেওঁলোকে গভীৰ অৰণ্যৰ মাজত যায়, পুৰুষ নাথাকে, থাকিব নিদিয়ে, মহিলাগৰাকীক এঠাইত মাজত বহায় আৰু বাকী মহিলাবোৰে তাইৰ চাৰিওপিনে আগুৰি লয়, লৈ গান গাব ধৰে হা, যে তই গৰ্ভৱতী হৈছ, তোৰ ল'ৰা এটা হ'ব বা তোৰ ছোৱালী এজনী হ'ব, যিয়েই নহওক সি ভাল হ'ব, হ'লে আমাৰ কাৰণে ভাল কৰিব, তাৰ কাৰণে আমাৰ গাঁৱৰ নাম হ'ব, ঔ গোসানী তোৰ ভাল হওক, এই হাঁচাবুৰি বজাই বজাই গান গায়। কিছুদিন পিছত হয়তো ল'ৰাটো হ'ল, ল'ৰাটো হ'লে চোতালত সেই মহিলাখিনিয়ে মাকক লৈ মাকৰ সৈতে ল'ৰাটোক লৈ গান গায়, তই আহিলেও বোপাই, তই আহিলি, তোৰ কাৰণে আমি বাট চাই আছিলো, ও বোপাই তোৰ কাৰণে বাট চাই আছিলো, তই আমাৰ গাঁৱৰ ভাল কৰিবি, ও বোপাই। ধৰি লোৱা হ'ল সি বিয়া পাতিলে, আকৌ তাক আগুৰি ধৰি গান গায়, তোৰ সৰুৰ পৰা দেখি আছো, ও বোপাই সৰুৰ পৰা দেখি আছো, তই বিয়া পাতিবি, ও বোপাই তই বিয়া পাতিবি, আৰু কোনোবা আহিব, ও বোপাই আৰু কোনোবা আহিব। ধৰি লোৱা হ'ল সেই ল'ৰাটোৱে বেয়া কাম কৰিলে, চুৰ কৰিলে, কিবা বেয়া কাম কৰিছে যাৰ কাৰণে গাঁওখনলৈ অপবাদ নানি আহিলে, আকৌ তাক ধৰি আনে, একো নকৰে, শাস্তি নিদিয়ে, মাজত পায় তই গৰ্ভত থাকোঁতে তোক পাইছিলো, ও বোপাই। তাৰপিছত আমি ভগৱানক প্ৰাৰ্থনা কৰিছিলো, ও বোপাই তই আহিলি, ও বোপাই তই ডাঙৰ হ'লি, ও বোপাই, গাই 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 তই যে বিয়া পাতিলি, ও বোপাই তই আজি কিয় এনেকুৱা কৰিলো, ও বোপাই। মানে তাক গান গাই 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 সেই মাকৰ গৰ্ভত থকাৰ পৰা সি বেয়া কাম কৰা মানুহজনলৈ কেনেকে পৰিৱৰ্তিত, খালি গান গাই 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 তাক হেৰি কৰে, আৰু এটা সময়ত সি নিজৰ ভুল স্বীকাৰ কৰে আৰু
মনতে শপত খাই যে মই আমাৰ গাঁৱৰ মানুহৰ কাৰণে আৰু বেয়া কাম নকৰো। এনেধৰণৰ আচৰিত গীতি ধৰ্মিতা সোমাই থাকিছিলে আৰু মোৰ হঠাৎ আপুনি যেতিয়া গীতটো গাই দিলে মোৰ মনত পৰি গ'ল। অলপতে মই হাজং গাঁৱলৈ গৈছিলো, এতিয়া হাজং গাঁৱত এই যিটো এতিয়া নিয়মৰ কথা ক'লে, তাত মোৰ আবু বুলি কয়, আইতা এজনী, আবু মানে আইতা, আইতাই মানে তেওঁ মই সুধিছো কিছুমান কথা, তেতিয়া তেওঁলোকে কৈছে যে তেওঁলোকৰ সমাজত নীতি নিয়মবোৰ কেনেকে চলি আছে, এতিয়া তেওঁলোকৰ সমাজৰ পৰা ল'ৰা এজনে ছোৱালী এজনী পলাই লৈ যাব পাৰে, কিন্তু লগত এজন ল'ৰা লৈ যাব লাগিব, কাৰোবাক লৈ যাব লাগিব। সেই ল'ৰাজনে আহি গাঁৱত যদি প্ৰমাণ দিয়ে, কয় সি যে এওঁলোকে ছোৱালীজনী পলুৱাই লৈ গৈছে কিন্তু বেলেগে বেলেগে আছে, সেইকাৰণে তেওঁলোকে যেতিয়া ছোৱালীজনী পলুৱাই লৈ যায় লগত এজন লৈ যায়, যদি লৈ নাযায় তেতিয়া গাঁৱৰ মানুহে একচেপ্ট নকৰে, কিন্তু সেই ল'ৰাজনে আহি যেতিয়া কয়, কিন্তু তেতিয়াও তেওঁলোকৰ সমাজখনে গ্ৰহণ কৰিব, কিন্তু সামাজিক কিছুমান বান্ধোন তেওঁলোকৰ মাজত থাকি যায়, কিছুমান কামত তেওঁলোকে অংশ ল'ব নোৱাৰে, সেইটো এটা শাস্তি, কিন্তু সেই শাস্তিটো তেওঁলোকৰ সন্তানৰ মাজত নহয়, সন্তানে সেই শাস্তি নাপায়, সন্তানে ধুনীয়াকৈ সামাজিক কামত অংশ ল'ব পাৰে, সেইটো মই পাইছিলো অলপতে হাজং গাঁৱত। আপোনাৰ কথাষাৰৰ সৈতে মাত্ৰ এটা কথা যোগ দিম আৰু কেইমিনিটমানৰ কাৰণে আমি ব্ৰেক ল'ম, আমি মাজতে ৰৈ যাম। সেইটো খুব দৌৰাদৌৰিকৈ মই যোগ দিব বিচাৰিছোঁ যে কিছুদিন আগে এগৰাকী কাৰ্বি বন্ধু আছে মোৰ, আৰু তেখেতে বিয়া পাতিলে, আৰু বিয়া পাতিলে সি নগালেণ্ডৰ পৰা ছোৱালী কামত নগালেণ্ডলৈ যায়, আৰু নগা ছোৱালী এজনীৰ প্ৰেমত পৰিলে, তাই ৰাজি হ'ল, সিও আপোনাৰ গ্ৰহণ কৰে, তাইক লৈ আহিলে, কিন্তু কাৰ্বি গাঁওখনত সিহঁতক ঘৰত থাকিব নিদিলে, গাঁওখনৰ আন এঘৰ মানুহক মাক দেউতাক হিচাপে গ্ৰহণ কৰি সি সেই ঘৰ মানুহৰ তাতে কিছুদিন থাকিব লাগিব, তাৰপাছত কিছু নিয়মৰ মাজেৰেহে নিজৰ ঘৰত আহি সোমাব পাৰিব, তেতিয়াও বিয়া নহয়, তাৰ পিছতহে বিয়াৰ প্ৰচেছ আৰম্ভ হ'ব ইয়াতে। আকৌ সি ক'লে যে মোৰ নিয়ম পালন কৰি ভাগৰ লাগি গৈছে, কাৰণ নগা গাঁওখনৰ পৰা যে ছোৱালীজনী আনিছিল সেই গাঁওখনত আকৌ যদিহে সি যায় তালৈকে, তেতিয়াহ'লে সি প্ৰায় ডেৰৰ পৰা আঢ়ৈ বছৰ সি তাত কাম কৰিব লাগিব, আৰু এই ডেৰৰ পৰা আঢ়ৈ বছৰ ল'ৰাটোৰ স্বভাৱ চৰিত্ৰ মতি গতি দৰণ কৰণ গোটেই গাঁওবাসীয়ে লক্ষ্য কৰি থাকিব যে সি যোগ্য হয়নে নহয়, ছোৱালীজনী যে নিব সি প্ৰতিপালন কৰিব নে নাই, সি সুপুৰুষ হয় নে নাই। যিয়ে নহওক আমাৰ জনগোষ্ঠীসমূহৰ মাজত খুব ভাল কিছুমান তেওঁলোকে বিয়া পতাৰ পাছত নিজৰ মা দেউতাক থকাৰ পাছতো এগৰাকী গুৰু মা আৰু গুৰু পিতা তেওঁলোকৰ মাজত লাগিবই, মানে নিজৰ মাক দেউতাকৰ কথা নেমানি যিহেতু বিয়াখন কৰিলে নহয়, এতিয়া গুৰু মা আৰু গুৰু পিতা সেই তেওঁলোকে সেই দুজনক লৈ আকৌ মানে সম্পৰ্কটো গঢ়ে, সেইটো কথা ক'ৰবাত আমাৰ সেই কাৰ্বি বন্ধুজনৰ লগত যে গাঁৱত এঘৰ মানুহ সি মা আৰু দেউতা সিহঁত দুটাই মানি সিহঁতৰ ঘৰত আশ্ৰয় ল'ব লাগিব, নিজৰ ঘৰখনলৈ আহিব নোৱাৰে, তেওঁলোকে নিয়মবোৰ ইমান ধুনীয়াকে বান্ধি থৈছে যে তেওঁলোকে এৰিও নিদিয়ে কিন্তু শাস্তিটোও দিয়ে যে এইটো অপকৰ্ম, কাৰণ এওঁক যদি আমি ৰেহাই দিওঁ ভৱিষ্যত প্ৰজন্ম উশৃংখল হৈ যাব, উশৃংখল হয় হয়, এই কথাটোৱে মোক খুব মানে মই ভাবো, হয়, আৰু সেইকাৰণে বোধ কৰো আমাৰ এই জনগোষ্ঠীসমূহৰ মাজত থকা প্ৰকৃত গণতান্ত্ৰিক ব্যৱস্থাটো ওলাই পৰে নহয় জানো, আৰু সেয়াই কৰবাত আমাৰ সাধুবোৰত আপোনাৰ প্ৰতিফলিত হয়। এতিয়া আন এটা কথা, এইটো প্ৰায় শেষ কথা বুলি ক'ব পাৰি, এনেকুৱা কিবা কথা আছে নেকি যে যিখিনি কথা হয়তো মোৰ ফালৰ পৰা সোধা হোৱা নাই বা আপোনাৰ ফালৰ পৰা ক'ব বাকী আছে? মই এটা কথাই যোগ কৰিম যদি মোক ক'বলৈ দিয়া, সেইটো হৈছে এতিয়া আমি চবেই কওঁ সাধুকথা মানে সঁচ কথা, আৰু সাধুকথাৰ সৃষ্টি যদি ক'বলৈ যায় বহুতে কয় মানে যে ককা দেউতাৰ মুখৰ পৰা সাধুৰ প্ৰৱজন হয়, তেওঁলোকে সৃষ্টি কৰিছিলে, কিছুমানে কয় সদাগৰসকলে বনিছ কৰিবলৈ যাওঁতে সাধুবিলাক ইখন দেশৰ পৰা সিখন দেশলৈ গতি কৰে বা তেওঁলোকে সাধুবোৰ লৈ আহে,
কিন্তু মোৰ মনে ভাবে যে এই যে আমাৰ সমাজত গৰখীয়াৰ যিটো ভূমিকা আছে ন, গৰখীয়া বিলাকৰ এটা মুখ্য ভূমিকা আছে সাধুৰ সৃষ্টিত। মই মোৰ ব্যক্তিগত অভিজ্ঞতাৰ পৰা কৈছো এইটো, মই সাধুবোৰ যেতিয়া চাওঁ সাধুবিলাকত সেই গৰখীয়াৰ চৰিত্ৰটো বহুত সাধুত আছে। সেইটো এটা লক্ষণীয় কথা। মই সাধুবোৰ খুব সূক্ষ্মভাৱে চাইছো, তেতিয়া মোৰ মনলৈ এটা কথাই আহিছিলে যে এই গৰখীয়াবিলাকৰ ক'ৰবাত কিবা অৰিহণা থাকিব পাৰে নেকি, কাৰণ গৰখীয়াবিলাকৰ কাম কি, তেওঁলোকে দলবদ্ধ হৈ থাকে, গৰু চৰাই, গৰুখিনি চৰি থাকে তেওঁলোক গছৰ তলত, আড্ডা হয়, আৰু তেওঁলোকৰ মাজত এজন দলপতি থাকে আৰু দলপতিজনক আটাই মানি চলে। আৰু সি তুলনামূলকভাৱে আপোনাৰ বহুবল কি হয়, অলপ বুদ্ধিয়ক হয়, অবুদ্ধিয়ক হয়, সেইজন সদায় বুদ্ধিয়ক হবই লাগিব, তেওঁৰ কথাই মানি চলে, মানি চলে। এতিয়া ক'ত থাকে সাধাৰণতে গৰু চৰাবলৈ, তেওঁলোকে এখন চৰণীয়া পথাৰ থাকে, মই ধৰি ললো তাত কেনেবাকে গছ থাকিব লাগিব, কাৰণ গৰখীয়াখিনিতো ৰদে বহি নাথাকিব, গছৰ তলত ধৰি ললো, গছৰ তলত তেওঁলোক এনেই বহি থাকিবনে, গছৰ তলত তেওঁলোক এনেই বহি নাথাকে মই ভাবো, তেওঁলোকে খাদ্য লৈ যায়, লগত হয়তো এটা বাঁহী লৈ যায়, কাৰণ বাঁহীটো আমাৰ সমাজ জীৱনৰ অতি পুৰণি এটা সম্পদ, বাঁহীটো লৈ যায়, সেই দলপতিজনে কিবা কয় তেওঁলোকক, কিছু কাহিনী কয়, তেওঁ যিহেতু দলপতি নহয় তেওঁ কিছু কথাটো তেওঁ বেছিকে জানে, কিছু কাহিনী হয়তো তেওঁ মনে সজাও হব পাৰে, তেওঁ আইতাকৰ মুখৰ পৰা শুনা, ককাকৰ মুখৰ পৰা তেওঁ শুনা যে এইটো এনেকে হৈছিল এনেকে হৈছিল, তহঁতি জাননে এইটো এনেকৈ হৈছিল, গছত এনেকে আম লাগে এনেকে কৰে, এনেকুৱা কিছুমান কথা, গতিকে হয়তো তেওঁ এনেকে কওঁতে কওঁতে তেওঁ নিজেও কিছু সৃষ্টি কৰি পেলাই নতুনকে কবলৈ ধৰিলে, নিশ্চয় কব সেইটো মই ভাবো, কাৰণ তেওঁ দলপতি নহয়, তেওঁ কোৱা কথাটো তেওঁলোকে শুনিব, সেই তেনেকে তেনেকেও বোধ কৰো গৰখীয়া, কাৰণ আমাৰ সমাজে এতিয়াও মই দেখিছো গৰখীয়া দৌল আছে, গৰখীয়া সবাহ আমাৰ হয়, গতিকে আমাৰ সমাজত গৰখীয়াৰ স্থান আছে যথেষ্ট, যথেষ্ট মানি চলা হয় গৰখীয়াসকলক, গতিকে সাধুৰ সৃষ্টিত গৰখীয়াসকলৰ ভূমিকা থাকিব পাৰে বুলি মই ব্যক্তিগতভাৱে ভাবো। কথাষাৰ ময়ো আপোনাৰ গ্ৰহণ কৰো, কিয়নো ইয়াৰ আগে আগে বোধ কৰো অনানুষ্ঠানিক কথা বতৰাত আমি উল্লেখ কৰিছিলো, আপোনাক জনাইছিলো যে সেই দৰং জিলাতে য'ত আপোনাৰ যথেষ্ট পৰিমাণৰ লোকসংগীত ঠা খাই আছে এতিয়াও, তাত তেওঁলোকৰ মাজত আছে নাঙিলি গীত, নাঙল নাঙিলি, আৰু নাঙল কৃষি প্ৰধান সমাজৰ সৈতে জড়িত এক আহিলা, নাঙল অবিহনেতো খেতি খোলাৰ কথা ভাবিবই নোৱাৰে, আৰু পথাৰত সেই ডাঙৰ পথাৰত দুখন গাঁৱৰ গৰখীয়াবোৰে গৰু চৰাই থাকোঁতে, যিহেতু দুখন বেলেগ বেলেগ গাঁও, দুটা দলৰ মাজত গৰখীয়াৰ কাজিয়া লাগে আৰু ইটোৱে সিটোক গালি পাৰি গালি, ঐ অমুকা তমুক তমুক আৰু তমুক তমুক, মানে তোৰ মাৰৰ চুলিৰে মই অমুক কৰিম, তোৰ অমুক বান্ধি তমুক, বিভিন্ন ধৰণৰ কথা গানবোৰ গাওঁতে তেওঁলোকৰ প্ৰচুৰ পৰিমাণে কল্পনা আহে, কল্পনা কৰি গায়, যেন হওক কথাষাৰ আপুনি উলিয়াই ভাল লাগিলে, আৰু সঁচাকৈয়ে যিবোৰ আমাৰ গৱেষক ছাত্ৰ বা পণ্ডিত ব্যক্তি আছে তেওঁলোকেও বোধ কৰি এই কথাষাৰ পৰৱৰ্তী সময়ছোৱাত বিচাৰ কৰিব। শেষ কথা, যদিও মই আগৰটো শেষ বুলি কৈছিলোঁ, যে যদিহে সাধুকথাত সমাজৰ বিভিন্ন দিশ লুকাই থাকে, সভ্যতা সংস্কৃতি লুকাই থাকে, পৰম্পৰা লুকাই থাকে, তেতিয়াহ'লে যি সময়ত আমাৰ বিভিন্নজনে কয় গাঁৱতহে এখন ৰাষ্ট্ৰ বা দেশৰ আত্মা লুকাই থাকে, যদি গাঁওবোৰ নগৰ হৈ পৰে, আপুনি বিচাৰে সাধু বিচাৰি যোৱা গাঁওখনত যদি টিভিয়ে গ্ৰাস কৰে, ৰেডিঅ' গান সোমায়, তেতিয়াহ'লে এই সাধুবোৰৰ কাৰণে বৰ অশনি সংকেত কঢ়িয়াই অনা যেন লাগে। এই মুহূৰ্তত আমাৰ সমাজৰ সচেতন ব্যক্তিসকলৰ প্ৰতি আপোনাৰ অনুৰোধ কেনেকুৱা হ'ব, কি কৰা ভাল হ'ব এই সাধুখিনিক লৈ, এক, আৰু দুই নম্বৰ কথাটো হ'ল আপোনাৰ পৰৱৰ্তী পৰিকল্পনা। মই ভাবো সাধু অকল সাধুৱেই নহয়, আমি লোক সংস্কৃতিক জীয়াই নাৰাখিলে এটা জাতি জীয়াই নাথাকে, কেতিয়াও নাথাকে, এটা জাতি জীয়াই ৰাখিবলৈ হ'লে আমি তাৰ গীত মাত সেইখিনিতহে সংস্কৃতিটো থাকে, গতিকে আমি সেইখিনি জীয়াই ৰাখিবই লাগিব, আৰু নতুন প্ৰজন্মৰ প্ৰতি মোৰ এটাই অনুৰোধ, তেওঁলোকে যিখিনি কাম কৰিবলৈ লৈছে আন্তৰিকতাৰে কৰক, একাগ্ৰতাৰে কৰক, বিষয়বস্তুটো গভীৰলৈ যাওক,
চমুতে এৰি দিব নালাগে কেতিয়াও আমাৰ ইয়াত কৰিছে কি বহুতে কৰে দুবছৰ তিনি বছৰ পাছত তেওঁলোকে এৰি দিয়ে বস্তুটো আধা হৈ আছে কামবিলাক বিশেষকৈ এটা ডিগ্ৰী বা এটা ক'ব বিচাৰিছো যে পি এইচ ডি কৰিবলৈ এটা ছাবজেক্ট বাছি দিয়া হয় সেই ছাবজেক্টটোতেই বিষয়বস্তুটো শেষ হোৱাটো উচিত নহয় জীৱনটো আগবাঢ়ি যায় মই ভাবো তেতিয়া বেছি কাম হব নিৰবিচ্ছিন্নটো হয় হয় কাৰণ বস্তু এটাৰ দুবছৰ বা তিনি বছৰতে শেষ কেতিয়াও নহয় কাৰণ বিষয়বস্তু এটা গভীৰত সোমাবলে কিছু সময়ৰ প্ৰয়োজন হয় কিছু বিশ্লেষণ কিছু বহুত কথা আহে ইয়াত সেইটো মই ভাবো সেই কেৱল ডক্টৰে ডিগ্ৰীটোৰ পাছত দৌৰি নুফুৰি তেওঁলোকে যদি সেই বস্তুটোক লৈয়ে জীৱনটো আগবাঢ়ি লৈ যায় তেতিয়াহ'লে আমি ভাবো বহুত কথা আকৌ পোহৰলৈ আহিব আপোনাক এহাত বুকেৰে ধন্যবাদ জনাইছো আৰু এই সময়খিনিৰ ভিতৰত আপোনাৰ বিগত দুটা দশকৰ যি অভিজ্ঞতা যি জ্ঞান আপুনি আহৰণ কৰিলে সেইখিনি ভগাই পেলালে আৰু সেইবাবে আমি আচলতে আটাইতকৈ সৌভাগ্যৱান আৰু মই ভাবোঁ যে আমাৰ যি উদ্দেশ্য আছিল আমাৰ উদ্দেশ্য আছিল কেনেবাকৈ আপোনাৰ পৰা সেই সাৰখিনি লৈ আহি সেই মৌখিনি লৈ আহি বাকীবোৰক দিওঁ এটোপ এটোপকৈ ভগাই গতিকে মই ভাবোঁ যে যিসকলে আমাৰ অনুষ্ঠান এই মুহূৰ্তত প্ৰত্যক্ষ কৰিছে নাইবা শুনিছে তেওঁলোকে অনুভৱ কৰিব বিষয়বস্তুৰ গুৰুত্ব আৰু তেওঁলোকে বোধ কৰোঁ আকৌ এবাৰ মনত পেলাব যে আমাৰ সভ্যতা সংস্কৃতি পৰম্পৰা ৰীতি নীতি বিশ্বাস প্ৰকৃতি এই আটাইবোৰ সাধুকথাত সোমাই থাকে যিবোৰ আমাৰ আটাইতকৈ আপোন আৰু অভিজ্ঞ আইতা বা ককাৰ মন মগজুৰ পৰা বৈ আহে সেই সাধুকথাখিনি এতিয়া আমাৰ সংকটৰ গৰাহত আৰু এই মুহূৰ্তত যিহেতু আমি সাধুকথাত আমাৰ সভ্যতা বিচাৰি পাওঁ সাধুকথাক আমি পুনৰ উজ্জীৱিত কৰিব লাগে আৰু মই ভাবোঁ যে আমাৰ আলোচনাই সেইখিনি কৰিবলৈ আমাৰ দৰ্শক শ্ৰোতাক উৎসাহী কৰি তুলিব আগ্ৰহান্বিত কৰিব আৰু ইমান সময় দিয়াৰ কাৰণে আপোনাক ধন্যবাদ জনাইছোঁ নমস্কাৰ ধন্যবাদ